ছাত্ৰ ছাত্ৰীসকল আমি আলোচনা কৰিম কলাৰ বিষয়ে কলা কি হয় বা কলাৰ বিষয়ে আলোচনা কৰাৰ আগতে আমাৰ কোষ বিষয়ৰ ধাৰণাখিনি থাকিব লাগিব পাঁচ নং অধ্যায়ত আমি কোষৰ বিষয়ে ভালদৰে আলোচনা কৰি আহিছোঁ আমি পাই আহিছোঁ জীৱৰ গঠন আৰু কাৰ্যৰ মৌলিক একক হৈছে কোষ অৰ্থাৎ জীৱনৰ এটা কোষবোৰ লগ লাগিয়েই গঠন হয় জীৱ দেহটোত থকা কোষৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰি আমি জীৱবোৰক দুটা ভাগত ভাগ কৰিছিলোঁ এক কষী জীৱ আৰু বহু কোষী জীৱ নামটোৰ পৰাই গম পোৱা যায় এক কষী জীৱ যিবোৰ মাত্ৰ এটা কোষেৰে গঠিত হয় আমি এটা উদাহৰণ ল'ম এমিবা তো এমিবা হৈছে এটা এক কষী জীৱ আৰু এই এক কোষী জীৱবোৰ জীয়াই থাকিবৰ বাবেও বিভিন্ন ধৰণৰ জৈৱিক কাৰ্য সম্পন্ন হয় যেনে খাদ্য গ্ৰহণ ৰেচন চলন ইত্যাদি আৰু এই আটাইবোৰ কাৰ্য এমিবাৰ জীয়াই থকাৰ কাৰণে প্ৰয়োজন হোৱা আটাইবোৰ কাৰ্য এই কোষটোৰ ভিতৰতেই সম্পন্ন হয় কিন্তু আমি যেতিয়া বহু কোষী জীৱৰ বিষয়ে ক'ম তেতিয়া কথাখিনি অলপ বেলেগ হয় বহুকোষী জীৱটোৰ অৰ্থটো হৈছে যিবোৰ জীৱ একাধিক কোষেৰে গঠিত হয় যদি আমি আমাৰ চাৰিওফালে চাওঁ বিভিন্ন ধৰণৰ উদাহৰণ আমি দেখিবলৈ পাম আমি মানুহ নিজেই এটা বহুকুখী জীৱৰ উদাহৰণ হয় বহুসুখী জীৱবোৰৰ ক্ষেত্ৰত কি হয় কথাটো ইয়াত জীৱটো জীয়াই থাকিবৰ বাবে প্ৰয়োজনীয় যিবোৰ কাৰ্য সেইবোৰ বহুত কেইটা কোষ লগ লাগি সম্পন্ন কৰে ইয়াত এক কষী জীৱৰ দৰে একেবিধ কোষেই সকলোবোৰ কাৰ্য সম্পন্ন নকৰে আৰু লগতে বেলেগ বেলেগ কষেও বেলেগ বেলেগ কাৰ্য সম্পন্ন কৰে সিহঁতৰ নিৰ্দিষ্ট কাৰ্যৰ বাবে কিছুমান নিৰ্দিষ্ট অংগ থাকে উদাহৰণস্বৰূপে আমি প্ৰাণীৰ চলনৰ বিষয়ে চাব পাৰোঁ প্ৰাণীৰ চলনত ভৰি হাত আদিবোৰ অংগ ব্যৱহাৰ হয় আৰু এই ভৰি হাত আদি অংগবোৰত থকা পেশীয়ে চলন কাৰ্যত সহায় কৰে তেনেদৰে প্ৰাণী দেহত থকা তেজৰ কথা আমি চাব পাৰোঁ আৰু এই তেজবোৰে কি কৰিব আমাৰ অক্সিজেন খাদ্যবস্তু হৰ্মোন আদিবোৰ বস্তু পৰিবহণ কৰাত সহায় কৰে আমি যদি উচ্চস্তৰীয় উদ্ভিদৰ কথা চাওঁ তাত ফ্ল'ৱেম আৰু জাইলেম নামৰ দুবিধ কলা থাকে আৰু এই দুবিধ কলাই পানী আৰু খাদ্যবস্তুৰ পৰিবহণ কৰাত সহায় কৰে অৰ্থাৎ আমি ক'ব পাৰোঁ এনেবোৰ জীৱৰ ক্ষেত্ৰত একেধৰণৰ কাৰ্য সম্পন্ন কৰা কোষৰ একো একোটা থূপ থাকে আৰু এনেধৰণৰ কোষৰ যি সমষ্টি তাক কি বুলি কোৱা হয় কলা বুলি কোৱা হয় তেতিয়া আমি এতিয়া কথাটো হ'ব এনেধৰণৰ যে ইয়াত কলাবোৰ কিয় গঠন হয় এইবোৰ নিৰ্দিষ্ট এটা কাৰ্য গঠন কৰিবৰ কাৰণে সম্পন্ন হয় ইয়াৰ উদ্দেশ্যটো এটাই হয় সেয়া হৈছে এটা নিৰ্দিষ্ট কাৰ্য সম্পন্ন কৰা আৰু সেইবাবে কেনেধৰণৰ কোষবোৰ লগ লাগিব কোষবোৰৰ একে গঠন হ'ব লাগিব লগতে একে আকৃতি আৰু প্ৰকৃতি মিল থাকিব লাগিব তেনে ক্ষেত্ৰতহে তেনেবোৰ কোষ লগ লাগি এটা কলা সৃষ্টি কৰিব পাৰিব গতিকে এতিয়ালৈকে আমি যিখিনি কথা ক'লোঁ তাৰ পৰা এটা কথা বুজি পালোঁ যে বহু কোষী জীৱবোৰে শ্ৰম বিভাজন দেখুৱায় তাৰ অৰ্থটো হৈছে নিৰ্দিষ্ট অংগইহে নিৰ্দিষ্ট কাৰ্য সম্পন্ন কৰিব আৰু এই অংগবোৰ গঠন কেতিয়া হ'ব যেতিয়া কিছুমান নিৰ্দিষ্ট কোষৰ কোষ লগ লাগিব তাত অৰ্থাৎ কিছুমান কলাৰে এই নিৰ্দিষ্ট অংগবোৰ গঠন হয় অৰ্থাৎ আমি বহুকুখী যিবোৰ কথাত ক'ব পাৰোঁ কোষবোৰ লগ লাগি কলা হয় কলাবোৰ লগ লাগি অংগ হয় অংগৰ পৰা অংগতন্ত্ৰ হয় আৰু সম্পূৰ্ণ শৰীৰটো এই অংগতন্ত্ৰবোৰৰে সমষ্টি হয় এতিয়ালৈকে কোৱা আমি কথাখিনিৰ পৰা এটা কথা আমাৰ সুস্পষ্ট হৈছে যে নিৰ্দিষ্ট শৈলীৰে সজ্জিত উৎকৃষ্ট কাৰ্যদক্ষতাৰে কোনো কাম সম্পন্ন কৰা কোষৰ সমষ্টিয়ে হৈছে কলা আমি অলপ আগতে কোৱা উদাহৰণ যিবোৰ আছিল অৰ্থাৎ তেজ পেকী কলা জাইলেম ফ্লুৱেম এইবোৰ কিছুমান উদাহৰণ হয় কলাৰ ইয়াৰ পাছৰ অংশখিনি আমি পিছৰ ভিডিঅ'ত আলোচনা কৰিম